বন্ধুসকল আপুনি যদি এই তিনিটা লাইনৰ বিষয়ে একেবাৰে নাজানে তেন্তে আপোনাৰ ডাঙৰ সমস্যাও হ'ব পাৰে জানো আহক ৰাস্তাত যে সঘনাই হৈ থাকে তাৰ কাৰণ কি বাৰু আপুনি জানেনে অভাৰটেক কৰিব নোৱাৰিব কিয়নো সেই ঠাইত সঘনাই এক্সিডেণ্ট হৈ থাকে ৰাস্তাত যে সঘনাই দুৰ্ঘটনা সংঘটিত হৈ থাকে তাৰ কাৰণ কি বাৰু জানেনে কিছুমান আমি ৰোল ফ'ল' নকৰাৰ ফলতো বহুতো ডাঙৰ ডাঙৰ দুৰ্ঘটনা আজি পৰ্যন্ত সংঘটিত হৈ আহি আছে কেতিয়াবা আমি ৰাস্তাৰে যদি গৈ থাকো ৰাস্তাৰ ওপৰত কেইটামান লাইন আপোনালোকে বাৰু প্ৰতক্ষ কৰিছেনে সেই লাইন কেইটা যদি আমি নিয়ম নামানো তাৰ ফলতো আমাৰ বহুতো ডাঙৰ ডাঙৰ মানে দুৰ্ঘটনা হৈ আহি আছে বহুতো লোকে অকাল মৃত্যুক সাৱটি লবলগীয়া হৈছে গতিকে আমি এই লাইন তিনিটাৰ বিষয়ে আজি আলোচনা কৰো বোলো ভুলৰ ফলতে কেতিয়াবা আমাৰ চালানো কাটিব পাৰে গতিকে বন্ধুসকল আমি সাৱধান হৈ থাকিলে সেই সমস্যাবিলাকৰ আমি দূৰত থাকিব পাৰিম নিজে সাৱধান হৈ থাকিব লাগিব ইয়াৰ বিষয়ে আমি জনাতো খুবেই প্ৰয়োজন আৰু ভিডিঅ'টো চোৱাৰ পিছত আপোনাৰো কামত আহিব বোলক আমি ভিডিঅ'টোৰ মাজলৈ যাওঁ বন্ধুসকল ওপৰৰ ফটোখনলৈ এবাৰ মন কৰক আৰু ফটোখনত দিয়া লাইনকেইটালৈ মন কৰক এবাৰ লাইনকেইটা এটা নিৰ্দিষ্ট গেপত আছে আৰু ইয়াৰ অৰ্থটো হ'ল যে এই লাইনকেইটাৰ অৰ্থটো হ'ল যে এই ৰাস্তাটো সুৰক্ষিত আৰু আপুনি যিকোনো মুহূৰ্তত নিশ্চিন্ত মনে আপোনাৰ বাহনখন লৈ অভাৰটেক কৰিব পাৰিব আৰু বন্ধুসকল দ্বিতীয় ফটোখনলৈ মন কৰক এই ফটোখনত দেখাই থোৱা আছে যে লাইনটো এটা লাইন আছে তাত কোনো গেপ নাই ইয়াৰ অৰ্থটো হ'ল যে ৰাস্তাটো সুৰক্ষিতই হয় কিন্তু আপুনি খুব সাৱধানেৰেহে অভাৰটেক কৰিব পাৰিব আৰু তৃতীয়খনলৈ মন কৰক এইখন তৃতীয়খন ফটো চাওক তৃতীয়খনত দুডাল লাইন দি থোৱা আছে তাত কোনো গেপো নাই মাজত আছে কিন্তু তাত গেপ নাই মাজে মাজে তাৰ অৰ্থটো হ'ল যে আপুনি কোনো কাৰণত সেই পথটোত সেই ঠাইখিনিত অভাৰটেক কৰিব নোৱাৰিব কিয়নো সেই ঠাইত সঘনাই এক্সিডেণ্ট হৈ থাকে দুৰ্ঘটনা হৈ থাকে গতিকে এটা কিমান সুন্দৰ কথা এটা নহয় যে আমি জানিবলগীয়া কথা যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পায় তেন্তে শ্বেয়াৰ এটা কৰিবলৈ একেবাৰে নাপাহৰিব শ্বেয়াৰ কৰিব আৰু কমেণ্ট এটা কৰি জনাবচোন আগতে জানিছিলেনে আৰু লাইক কৰিব আৰু মোৰ পেজটো ফ'ল' কৰিবলৈ একেবাৰে নাপাহৰিব আজিলৈ আহোঁ ধন্যবাদ